আছে একে এটা আমি কাটি আপনার মাজত চাই থাকিব দেই টেস্টটো কেনেকুৱা লাগিছে এনেকুৱা চিম্পলকে ৰেডি হয় আপোনালোকৰ মাজত এইবিলাক আহি গৈছোঁ মোৰ হাজবেণ্ডো আছে মোৰ লগত সেইখিনি কেক কৰা থাকিম দেই আপোনালোকে আশীৰ্বাদ কৰিব আৰু মই যাতে জীৱন বাটত আগুৱাই যাব পাৰোঁ Happy first anniversary to us. Happy first anniversary to us. Happy first anniversary to us. আপোনালোকেও খাই আমাৰ লগতে আমাৰ লগত ৱেডিং এনিভাৰ্চাৰী চেলিব্ৰেট কৰক দেই চাই থাকিব আমাৰ ভিডিঅ'টো আমি আকৌ আমাৰ ভিডিঅ'টো কণ্টিনিউ ৰাখিম মানে কিনো কৰোঁ মানে কেনেকৈ আমাৰ আকৌ চেলিব্ৰেট কৰোঁ আপোনালোকে কণ্টিনিউ কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু চাই থাকিব আমাৰ ভিডিঅ'টো আকৌ কণ্টিনিউ হ'ব দেই